জুবিন গাৰ্গক বিষ খুৱাই হত্যা কৰোৱা হৈছিল আৰু তাৰ কাৰণে শ্যামকানু মহন্ত আৰু যি সিদ্ধাৰ্থ শৰ্মা এই দুয়োজনে এক পৰিকল্পনা প্ৰস্তুত কৰিছিল তেওঁলোকে কনস্পিৰেচি কৰিছিল আৰু বিদেশী ৰাষ্ট্ৰলৈ নি এইটো এক দুৰ্ঘটনাৰ ৰূপ দিবলৈ চেষ্টা কৰিছিল এই কথা আমি কোৱা নাই এই কথা কৈছে শেখৰজ্যোতি গোস্বামী ইতিমধ্যে চৈধ্য দিনৰ ৰিমাণ্ডত আছে এই শেখৰজ্যোতি গোস্বামীয়ে এছ আই টিৰ সন্মুখত সেই বিস্ফোৰক তথ্য দিছে আৰু সেই বিস্ফোৰক তথ্যত এই কথা কোৱা হৈছে যে জুবিন গাৰ্গৰ মৃত্যুটো পৰিকল্পিত এক হত্যাকাণ্ড এক কথা ক'বলৈ গ'লে এইটো এক্সিডেণ্ট দেখুৱাবলৈ চেষ্টা কৰা হৈছে শ্যামকানু মহন্ত আৰু সিদ্ধাৰ্থ শৰ্মাই জুবিন গাৰ্গক পয়োজন দিছিল আৰু এক প্লেন কৰি পেলাই এখন বৈদেশ বৈদেশী ৰাষ্ট্ৰলৈ লৈ গৈছিল যাতে এই ঘটনাটো যাতে কোনোপধ্যে প্ৰমাণ নহয় আৰু ইয়াৰ বাহিৰেও যেতিয়া জুবিন গাৰ্গে মৃত্যুৰ বাবে তেওঁ যেতিয়া হাহাকাৰ হৈছিল আমি যিটো ভিডিঅ'ত দেখিছোঁ যেতিয়া তেওঁ উশাহ হ'ব পৰা অৱস্থাত নাছিল কিন্তু সেইখন সময়তো সিদ্ধাৰ্থ শৰ্মাই যাব দে যাব দে এনেধৰণৰ মন্তব্য কৰিছিল এই কথা জানিবলৈ মোৰ সৈতে এই মুহূৰ্তত ফোন লাইনত সংযুক্ত হৈছে চিফ মেনেজিকেটৰ চৰিয়ত জাৰি হৈছে জাৰি হৈছেন এটা ভয়ংকৰ তথ্য আমাৰ হাতত যি যিটো পৰিছে যে সিদ্ধাৰ্থ শৰ্মাৰ শেখৰজ্যোতি গোস্বামীয়ে ইয়াতে দুই তিনিটা কথা আছে এই যি এৰেষ্ট কৰাৰ সময়ত যি সিদ্ধাৰ্থক যেতিয়া এৰেষ্ট কৰিছিলে এৰেষ্ট হিচাপে শেখৰজ্যোতি গোস্বামীৰ যি ভাষ্য স্বাক্ষৰ কনফেচনেল ষ্টেটমেণ্ট শেখৰজ্যোতি গোস্বামীয়ে দুন কথা কৈছে এটা কথা কৈছে যে ইয়তখন যেতিয়া চলাই গৈছিলে তেতিয়া আহ এটা সময়ত সিদ্ধাৰ্থ শৰ্মাই ইয়ত খুনৰ কণ্ট্ৰল লৈছিল অৰ্থাৎ যোনটো ইয়তৰ যি যিগৰাকীয়ে চলায় তেওঁৰ পৰা লৈ ইয়তখন তেওঁ চলোৱা আৰম্ভ কৰিছিল যাৰ কাৰণে ইয়তখন আহ ধলং পলং হৈ পেলাই এটা সময়ত আহ গোটেই তাত যিসকল যাত্ৰী আছিলে তেওঁলোকৰ লাইফ এনডেঞ্জাৰ কৰাৰ কথাও কৈছে লগতে কৈছে যে সিদ্ধাৰ্থ শৰ্মাই তন্ময় ফুকন তন্ময় ফুকন যিগৰাকী প্ৰবাসী ভাৰতীয় অসমীয়া য'ত ছিংগাপুৰত থাকে তেওঁ কৈছে যে আপোনালোকে কোনো ধৰণৰ ড্ৰিংকছ এৰেঞ্জ কৰিব নালাগে মই কৰিম অৰ্থাৎ প্লেনটো আছিল বুলি কৈছে শেখৰজ্যোতি গোস্বামীয়ে যে শ্যামকানু মহন্ত আৰু সিদ্ধাৰ্থ শৰ্মাই প্লেন কৰি আপুনি যেনেকে কৈছিলে এটা পৰিকল্পনা কৰিছিলে ষড়যন্ত্ৰ কৰিছিলে যে ক'ৰবাত নহয় ক'ৰবাত হয়তো ড্ৰিংকছত বিষ পইজন মিলাই বিষ মিলাই পেলাই মৰাৰ কথা এতিয়া এই গোটেই সমগ্ৰ তথ্যবিলাক কিমান সঁচা কিমান মিছা এই কথাবিলাক ধৰক পোষ্টমৰ্টম বা ভাইচেৰা টেষ্টত ওলাব কিন্তু এটা কথা আহ ক'ৰবাত নহয় ক'ৰবাত যোনটো আমি কনস্পিৰেচি থিয়ৰি মানে মার্ডার এঙ্গেলর কথা যে উলাই আসলে করবাত নয় করবাত শেখর জ্যোতির এই স্টেটমেন্টর দুই তিনটা কথা আহিছে যে এই গোটেই বস্তুত একটা ষড়যন্ত্র হব পে শ্যাম কানু আর শেখর গোস্বামী কিন্তু কিয় কিয় ষড়যন্ত্র করলে কারণ এটা এক এক হিসাব চাবলে গেলে তো জুবিন গার্গর নাম লোলের ধন ঘটি আসলে সিদ্ধার্থয় হোক বা শ্যাম কানুৱে হওক তেওঁৰ নাম লৈ তেওঁক নিজকে ব্ৰেণ্ড এম্বেচেডাৰ বুলি কৈ কৈ পেলাইতো তেওঁলোকে ফেষ্টিভেল পাতি আছিলে বা সিদ্ধাৰ্থই ফাংচন কৰি পেলাই পইচা সুৰকাই আছিলে চ' এই বস্তুটোৱে মোৰ এটা এটা মনলৈ প্ৰশ্ন আহে যে তাৰ আঁৰৰ ডেফিনেটলি আৰু কাহিনী থাকিব যি এছ আই টিৰ তদন্ত যি অব্যাহত আছে তেওঁলোকে গম পাব যে কিয় কৰিলে কিয় যদি কনস্পিৰেচি কৰিলে যদি মাৰ্ডাৰ কৰিলে হত্যা কৰিলে বা পৰিকল্পনা কৰিলে কিয় কৰিলে তাৰ আঁৰত কিবা কাহিনী আৰু আছে নেকি লুকাই যে বহু ধন কৰিলে এতিয়া হয়তো জুবিন গাৰ্গে কেতিয়াবা কৈ দিব পাৰে এনে কেতবোৰ ডেফিনেটলি জল্পনা কল্পনা ইয়াত ধৰক স্পেকুলেশ্যন বহুত থাকিব কিন্তু শেখৰজ্যোতি গোস্বামীৰ যি কনফেচনেল ষ্টেটমেণ্ট সেই কনফেচনেল ষ্টেটমেণ্ট যথেষ্ট ভয়ংকৰ গুৰুত্বপূৰ্ণ আৰু এই মুহূৰ্তত মই ভাবো চাঞ্চল্য চেঞ্চেশ্যনেল কনফেশ্যনেল ষ্টেটমেণ্ট বুলি মই যদি কওঁ ভুল নহ'ব কনস্পিৰেচি থিয়ৰীৰ কথা কৈছে আৰু এই কনস্পিৰেচি থিয়ৰিটোত দুয়োগৰাকী প্ৰাইম একিউজ সিদ্ধাৰ্থ শৰ্মা আৰু শ্যাম কানু মহন্তই গোটেই বস্তুটো পৰিকল্পনাটো ৰচিছিল বা লৈ তেওঁক হত্যা কৰাৰ পৰিকল্পনা কৰিছিল আৰু এই কথাটো কৈছে যে এখন বহিৰাষ্ট্ৰত এখন বিদেশত যদি গোটেই ঘটনাটো সংঘটিত কৰে তেতিয়াহলে বহুখিনি এ মানে লুকাই যাব বা বাচি যাব এনে কেতবোৰো তেওঁলোকে কৈছিলে আৰু শেখৰ জ্যোতি আৰু সিদ্ধাৰ্থ এটা ৰুমত আছিলে চ সেইকাৰণে তেওঁ কৈছিলে যে ইহঁত তোলা ভিডিঅ' বিলাক যাতে বাহিৰ কৰিব নালাগে এই কথাটো কৈছিলে কিন্তু আমি যিমান দূৰ জানো ইহঁত যিবিলাক ভিডিঅ' আমি এতিয়া দেখি আছো অমৃত প্ৰভা মহন্তই মোবাইলে দি এই সমগ্ৰ ভিডিঅ' বিলাক তোলা হৈছিল বুলি কৈছে আৰু অমৃত প্ৰভা মহন্তই পৰৱৰ্তী সময়ত আহ এজন আহ এটা চেনেলক দিয়া বুলি কৈছে আৰু সেই চেনেলৰ পৰা চেনেলত প্ৰথমতে ওলাই তাৰ পৰৱৰ্তী সময়ত ছচিয়েল মিডিয়াত ভাইৰেল হয় এই গোটেই বস্তুটো এছ আই টি তদন্ত কৰি আছে তদন্তৰ আওতালা আহিছে হয়তো সেইকাৰণে অমৃত প্ৰভা মহন্তকো এৰেষ্ট কৰিছে গ্ৰেপ্তাৰ কৰিছে শেখৰজ্যোতিক গ্ৰেপ্তাৰ হল এতিয়া সিদ্ধাৰ্থ শৰ্মা আৰু শ্যামকান্দ মহন্ত এৰেষ্ট হল এতিয়া বাকী আছে আঠজন যি ব্যক্তি ছিংগাপুৰৰ পৰা ইতিমধ্যে ছয় তাৰিখলৈকে তেওঁলোকক সময়সীমা দিছে আৰু কালিও মুখ্যমন্ত্ৰীয়ে কৈছে যদি সময় সময়মতে নাহে আমি কঠোৰ ব্যৱস্থা লম কঠোৰ ব্যৱস্থাটো ভেৰি চিম্পুল তেওঁলোক যিহেতু ভাৰতীয় নাগৰিক ছিংগাপুৰত কাম কৰে তেওঁলোকৰ পাছপৰ্ট ৰিভো ৰিভোভ কৰাৰ লগে লগে তেওঁলোকে বাধ্য হব আহিবলৈ বা তেওঁলোকক ইমিডিয়েট ডিপৰ্ট কৰি দিব ছিংগাপুৰৰ পৰা চ' তেওঁলোকৰ ভালৰ কাৰণে তেওঁলোকে ছয় তাৰিখৰ ভিতৰত আহিব লাগে আৰু নহলে যোগাযোগ কৰি পেলাই এটলিষ্ট কব লাগে যে ছয় তাৰিখৰ আঠ তাৰিখে আহিম বা দহ তাৰিখিম যেনেকেই নহওক তেওঁলোকে কিন্তু দ্য বেষ্ট পচিবল অপশ্যন ফৰ ডেম টু কমিউনিকেট এণ্ড গিভেৰ এটা প্ৰবেবল ডেট যে মই অমুক তাৰিখ কিবা কাৰণে নাহিব আহিব নোৱাৰিবও পাৰে এক ছয় তাৰিখে কিন্তু তেওঁলোকে যদি গোটেই বস্তুখিনি অৱগত কৰাই দিয়ে তেতিয়াহলে তেওঁলোকৰ লিগেল আইনী দিশৰ পৰা তেওঁলোকৰ খুব বেছি প্ৰব্লেম নহয় কিন্তু যদি তেওঁলোকে ভাবে যে আমি ইয়াত নাযাওঁ বা ইগন'ৰ কৰো কিন্তু তেওঁলোকৰ বিপদ অনিবাৰ্য চ এতিয়া এই যোনটো শেখৰজ্যোতি গোস্বামীৰ কনফেচনেল ষ্টেটমেণ্ট এই সময়ত মই ভাবো যথেষ্ট চাঞ্চল্যকৰ চেঞ্চেশ্যনেল লুই যিটো চেঞ্চেচনেল ষ্টেটমেণ্ট যথেষ্ট গুৰুত্বপূৰ্ণ নেক্সট ফৰ্টি এইট আৱাৰ্ছ আপুনি নাভাবে নেকি যথেষ্ট গুৰুত্বপূৰ্ণ কাৰণ আজি চাৰি তাৰিখ ছয় তাৰিখ অৰ্থাৎ সোমবাৰক কোৱা হৈছে যি ভিতৰত ছিংগাপুৰৰ প্ৰবাসী অসমীয়া আঠ আঠজনক মতা হৈছে তেওঁলোকৰ ফালৰ পৰা আহিব নাহিবই এতিয়ালৈকে কোনো জনোৱা নাই তেওঁলোকে ভাবিছে আমি লুকাই থাকিব পাৰিম আপুনি যিদৰে কৈছে তেওঁলোকৰ পাৰপত্ৰ যদি ৰিভৱ কৰা হয় বাতিল কৰা হয় তেওঁলোক ভাৰতলৈ উভতি আহিবই লাগিব ধৰা পৰিব শেখৰ যদি গোস্বামীৰে ছেন্সেচনেল ষ্টেটমেণ্ট য'ত কোৱা হৈছে শ্যামকান্দু মহন্ত আৰু সিদ্ধাৰ্থ শৰ্মাই হত্যাৰ পৰিকল্পনা কৰিছিল সিদ্ধাৰ্থ শৰ্মাই পয়োজন দিছিল দুদিন মাত্ৰ

আগ রাখি যাতে পার্টি হয়েছিল পার্ট ছবে জানে জুবিন গার্গে নিজেও কয় যে মানে ড্রিঙ্ক করো বলে তো তো কোনো মানে ইমানটা আশয় থাকা কথা নাই কিন্তু এটা কথা ঠিক যে পার্টি পেলে কেটা বাজালে পার্টি করলে রাতা কেটা বজাত আকো উঠাই ল গল শারীরিক অবস্থা কেনকা আছিলে সেব কথা ডেফিনেটলি এই আগী ব্যক্তি কব আপনা কথা কই থ এই যনখন রিমান্ড নোটিস আহিছে আমার হাতত আহিছে তাত কেবুর আৰু তথ্য আছে জিবলাক তথ্য আমি প্রকাশ কৰিবলে প্রকাশ কৰিব নোৱাৰো কেব কেবৰ আপত্তিজনক কথা লিখা আছে যিখিনি কথা আমি এটা এটা ফেমিলি টেলিভিজন চেনেলত কব নোৱাৰো সো এইবোৰটো তদন্তটো বহুত ইন্টাৰেস্টিং পৰ্যায়লে গৈছে সেন্সেচনেল প্ৰতিদিনে নতুন নতুন তথ্য আহি আছে সিদ্ধাৰ্থ শেখৰ আহ শ্যাম কানু ত কাৰ কেনেকুৱা ৰল কোনে কি ষড়যন্ত্ৰ কৰিছে এই গোটেইবিলাক বস্তু ডেফিনেটলি তদন্ত সঠিক দিশত গৈ আছে এতিয়া জুডিচিয়েল এনকুৱাৰীও আৰম্ভ হৈ যাব আহ চাৰেষ্টিং পৰ্যায়লৈ গৈছে সেইকাৰণে হয়তো শ্যাম কানু মহন্তই ৰিট পিটিশ্যন দাখিল কৰি তেওঁ যে গুৱাহাটীৰ সলনি বা এছ আই টিৰ সলনি যে তেওঁ যে চি বি আই বা এন আই এ তদন্ত যে বিচাৰিছে সেইটোৱেই প্ৰমাণ যে তেওঁ কিমান শংকিত বা কিমান ভয় খাইছে যে এই এছ আই চি তদন্ত আমি যদি কালি চাওঁ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে মই জুবিনক ন্যায় দিমেই তাৰমানে তেওঁ গোটেই মানে মিনিট বাই মিনিট যি ইনভেষ্টিগেশ্যন হৈ আছে বা জেৰা চলি আছে তেওঁ খবৰ পাই আছে সেইকাৰণে তেওঁ নিশ্চিত হৈ গৈ আছে যে ইয়াত এটা ডাঙৰ ৰহস্য ফাদিল হব আৰু এইটো সমগ্ৰ তদন্ত লুইত হয় ইণ্টাৰেষ্টিং পৰ্যায়ত গৈছে এই গুৰুত্বপূৰ্ণ তদন্ত আমি পুনৰ কৈছো যে শেখৰজ্যোতি গোস্বামীয়ে যি বিস্ফোৰক ভাষ্য দিছে এছ আই ডিৰ সমূহত সেই বিস্ফোৰক ভাষ্যত কোৱা হৈছে যে জুবিন গাৰ্গক বিহ পান কৰাই হত্যা কৰা হৈছিল জুবিন গাৰ্গক হত্যাৰ পৰিকল্পনা কৰা হৈছিল পৰিকল্পনা অসমত হৈছিল শ্যামকানু মহন্ত আৰু সিদ্ধাৰ্থ শৰ্মাই কৰিছিল আৰু এই পৰিকল্পনাৰ ৰূপায়ণ কৰা হৈছিল এখন বিদেশী ৰাষ্ট্ৰত যাতে সমগ্ৰ বিষয়টো কাৰো দৃষ্টি নাহে এই কথা আমি কোৱা নাই আমি পুনৰ কৈছোঁ এয়া কৈছে সিদ্ধাৰ্থ শৰ্মাৰ বিৰুদ্ধে শ্যামকান্ত মহন্তৰ বিৰুদ্ধে এই বিস্ফোৰক অভিযোগ এই তথ্য এছ আই টিৰ সন্মুখত দিছে শেখৰজ্যোতি গোস্বামী যি ইতিমধ্যেই পুলি আৰক্ষীৰ ৰিমাণ্ডত আছে চৌধ দিনৰ তাত এইটোও কোৱা হৈছে যে সিদ্ধাৰ্থ শৰ্মাই তন্ময় ফুকন যিগৰাকী ছিংগাপুৰৰ প্ৰবাসী অসমীয়া যি সেইদিনা য়তখনত গৈছিল তন্ময় ফুকনে যেতিয়া কৈছিল যে এই যেতিয়া ইয়তখনত যাব যে সুৰাৰ যোগাৰ কৰিম বুলি কৈছিল তেতিয়া সিদ্ধাৰ্থ শৰ্মাই কৈছিল যে আপুনি যোগাৰ কৰিব নালাগে সকলোখিনি সিদ্ধাৰ্থ শৰ্মাই অকলেই যোগাৰ কৰিব আৰু যি সময়ত জুবিন গাৰ্গৰ কথা কোৱা হৈছে যে সিদ্ধাৰ্থ শৰ্মা জুবিন গাৰ্গৰ সৈতে পেন পেচিফিক হোটেলত যেতিয়া আছিল সিদ্ধাৰ্থ শৰ্মা আছিল সেই ৰুমত আৰু তেতিয়াই শেখৰজ্যোতি গোস্বামীয়ে কিছু ছাছপিচিয়াছ কণ্টাক্ট দেখিছিল কিছু এনেকুৱা লাগিছিল যে কিছু তেওঁ ভাবিছিল যে কিবা এটা হ'বলৈ গৈ আছে আৰু তেওঁ স্পষ্টকৈ কৈছে যে সেই সময়ত যেতিয়া জুবিন গাৰ্গে সাগৰত বাগৰি পৰিছিল সাগৰত যেতিয়া ইয়তখনত উঠিবৰ বাবে তেওঁ চেষ্টা কৰিছিল যেতিয়া তেওঁ লাইফ জেকেট পৰিধান নকৰাকৈ সাঁতুৰি আছিল সেই সময়ত কিন্তু সিদ্ধাৰ্থ শৰ্মাই যাবতে যাবতে বুলি চিঞৰিছিল আৰু জুবিন গাৰ্গ এগৰাকী ভাল ছুইমাৰ আছিল কোৱা হৈছে আৰু তাৰপাছতো কিন্তু তেওঁ পানীত ডুবিয়েই মৃত্যু হৈছিল গতিকে সমগ্ৰ বিষয়টো এটা চেঞ্চেচনেল হৈছে যথেষ্ট তদন্ত যথেষ্ট প্ৰতিদিনেই ৰহস্যৰ মাজলৈ সোমাই গৈছে জুবিন গাৰ্গৰ মৃত্যুৰ যি মহাপ্ৰায়ণৰ আজি ষোল্লটা দিন কিন্তু তাৰপাছত এতিয়া দেখা গৈছে প্ৰতিদিনেই তদন্তত নতুন নতুন তথ্য পোহৰলৈ আহিছে এছ আই টিয়ে ছিংগাপুৰৰ যি প্ৰৱাসী আঠগৰাকী অসমীয়াক তেওঁলোকক মাতিছে আৰু তেওঁলোকে ছয় তাৰিখে ছয় অক্টোবৰ সোমবাৰে হাজিৰ হ'ব লাগিব নহ'লে অসম কালি মুখ্যমন্ত্ৰীয়েও কৈছে কঠোৰ ব্যৱস্থা লোৱা হ'ব একেই অৱস্থা লোৱা হ'ব গতিকে তেওঁলোক সাৰি যাব নোৱাৰিব আৰু এই তদন্তত যিখন সিদ্ধাৰ্থ শৰ্মাৰ বিৰুদ্ধে শ্যামকান্দ মহন্তৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ দিছে এইবোৰ লাহে লাহে তদন্তৰ আওতালৈ আহিব এছ আই টিয়ে সমগ্ৰ প্ৰক্ৰিয়াটো তদন্ত কৰিছে গতিকে প্ৰতিদিনে ৰহস্য গ্ৰহণ হৈ উঠিছে জুবিন গাৰ্গৰ মৃত্যুৰ তদন্ত